আমি আগৰ ভিডিঅ'ত ডিছকাছ কৰিছিলোঁ যে আমি কেনেকৈ ইজিলি আমাৰ যোনটো ৱৰ্ডপ্ৰেছ ৱেবছাইট আছে তেনে আমি আমাৰ ফেচবুকৰ পিক্সেল কোডটো আমি ইজিলি ইনষ্টল কৰিছিলোঁ। কিন্তু আপোনাৰ যদি ৱেবছাইটৰ ৱৰ্ডপ্ৰেছৰ এটা ই-কমাৰ্চ ৱেবছাইট আছে, ই-কমাৰ্চ ৱেবছাইটত এই আগৰ প্ৰচেছটো অলপ লেণ্ডি হৈ যায় আৰু অলপ হাৰ্ড হৈ যায়। কাৰণ ই-কমাৰ্চ ৱেবছাইটত বহুতো ইভেণ্ট থাকে। ফৰ এক্সাম্পল ভিউ কণ্টেণ্ট, এড টু কাৰ্ট, চেকআউট, পাৰ্চেজ, এইবোৰ বহুতো ইভেণ্ট থাকে। গতিকে আপুনি বেলেগ বেলেগকৈ আপুনি ইভেণ্ট পিক্সেলবোৰ আপুনি বেলেগ বেলেগকৈ ইনষ্টল কৰিব লাগিব, যিটো আপোনাৰ টাইম কনজিউমিং আৰু কেতিয়াবা আপোনাৰ হাৰ্ড হৈ যাব পাৰে কিছুমানৰ কাৰণে। সেইকাৰণে আমি বহুতো এটা ইজি মেথড ইউজ কৰিম। আমি এটা প্লাগিন ইউজ কৰিব লাগে ইজিলি 5 মিনিটত আমি ৱৰ্ডপ্ৰেছ যোনটো আপোনাৰ ই-কমাৰ্চ ৱেবছাইট আছে তাত 5 মিনিটত অকল আমাৰ সকলোবোৰ পেজত সকলোবোৰ ইভেণ্ট পিক্সেল আমি ইনষ্টল কৰি ল'ব পাৰিম আৰু ষ্টেণ্ডাৰ্ড পিক্সেলৰ লগতে। যদি আপুনি ই-কমাৰ্চত আহিব বিচাৰিছে অথবা আপুনি নিজে জানিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'টো আপুনি লাষ্টলৈকে চাই থাকিব। নমস্কাৰ, মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। হেল্ল' এভৰিৱান, মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেলত। আজি আমি ডিছকাছ কৰিম এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত। সেইটো হৈছে ফেচবুক পিক্সেলটো, আপোনাৰ ট্ৰেকিং মাষ্টাৰ ফেচবুকৰ। সেইটো আপুনি নিজৰ ই-কমাৰ্চ ৱেবছাইটত কেনেকৈ ইনষ্টল কৰিব। আপোনাৰ যদি ৱৰ্ডপ্ৰেছত এটা ই-কমাৰ্চ ৱেবছাইট আছে, আপুনি তাত কেনেকৈ ট্ৰেকিং কৰিবৰ কাৰণে যোনটো পিক্সেল কোড আছে সকলোবোৰ পেজতে আপুনি বেলেগ বেলেগ পেজত আপুনি ইনষ্টল কৰিব লাগিব। ষ্টেণ্ডাৰ্ড পিক্সেল লগাব লাগিব, বেলেগ বেলেগ পেজত আপুনি ইভেণ্ট পিক্সেল লগাব লাগিব। সেইটো আমি কেনেকৈ অতি সহজে কৰিব পাৰোঁ। এতিয়া চাওক, আপুনি যদি নিজৰ বিজনেছত আপুনি যিয়ে বিজনেছত গ্ৰ' কৰিব বিচাৰিছে, আপুনি যদি ই-কমাৰ্চ ইণ্ডাষ্ট্ৰীত আহিব বিচাৰিছে, এতিয়া চাওক মই 2018 এটা মই ই-কমাৰ্চ ৱেবছাইট দেখাই আছোঁ। এইটো মই 2018ত চলাইছিলোঁ, 2018 পৰা 19লৈ চলাইছিলোঁ। এইবোৰ আমি প্লেন চেল কৰিছিলোঁ। এইবোৰ প্লেনবোৰ আপোনাৰ এইবোৰ এয়াৰ পিউৰিফাইং প্লেন আছে, এয়াৰ পিউৰিফাই কৰে এই প্লেনবোৰে। এই প্লেনবোৰ আমি ইজিলি চেল কৰিব পাৰিছিলোঁ। কিহৰ কাৰণে কৰিব পাৰিছিলোঁ? আমাৰ কোনো ষ্ট'ৰ নাছিলে, আমাৰ কোনো ফিজিকেল ষ্ট'ৰ নাছিলে, আমাৰ এটা ই-কমাৰ্চ ৱেবছাইট আছিলে। আমি ঘৰতে বহি আমি চেল কৰিব পাৰিছিলোঁ। কাৰণ সেই ই-কমাৰ্চ আৰু এই ই-কমাৰ্চ ৱেবছাইটটো আপুনি যদি প্ৰফিটেবল কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ট্ৰেকিং কৰিব লাগিব। কোন ক'ত আহিছে, কোনটো পেজত গৈছে, ৰিটাৰ্গেটিং কেনেকৈ কৰিব লাগিব, কোন মানুহক কোনটো পেজত গৈছে, আপুনি এড টু কাৰ্ট কৰিছে নেকি, সেইবোৰ আমি কেনেকৈ ট্ৰেক কৰিম। সেইবোৰ ট্ৰেক কৰিবৰ কাৰণে আমাক লাগিব ফেচবুক পিক্সেলটো ইনষ্টল কৰিব লাগিব আৰু ষ্টেণ্ডাৰ্ড পিক্সেলটো ইনষ্টল কৰিব লাগিব। তাৰপিছত ইভেণ্ট পিক্সেলবোৰ ইনষ্টল কৰিব লাগিব যোনটো ই-কমাৰ্চ ইণ্ডাষ্ট্ৰীত আছে। তেতিয়াহ'লে যদি আপুনি ধৰক এতিয়া প্ৰথম এটা কথা কওঁ, আপুনি যদি এখন ষ্ট'ৰ আছে, সেই ষ্ট'ৰ থাকিলে কি হয়, ষ্ট'ৰখনত আপোনাৰ লোকেল যোনখিনি যিমান ৰেডিয়াছত 5 কিলোমিটাৰ ৰেডিয়াছত যোনবোৰ মানুহ আছে সিহঁতেহে ভিজিট কৰিব। এতিয়া যদি আপুনি ই-কমাৰ্চ আপোনাৰ ৱেবছাইট এটা থাকে তেতিয়াহ'লে আপোনাৰ কি, সেইটো ইয়াৰ মেইন প্লাছ পইণ্ট হ'ল আপুনি স্কেল কৰিব পাৰে। আপুনি যিকোনো লেভেলত স্কেল কৰিব পাৰে। যদি আপুনি মাৰ্কেটিংটো ভালকৈ কৰে তেতিয়াহ'লে আপুনি স্কেল কৰিব পাৰে। আপুনি গোটেই ইণ্ডিয়াত আপুনি স্প্ৰেড কৰিব পাৰে, আপুনি ৱৰ্ল্ডত প্ৰডাক্ট চেল কৰিব পাৰে যদি আপোনাৰ ই-কমাৰ্চ ৱেবছাইট থাকে। গতিকে এইটো এটা বহুত ডাঙৰ প্লাছ পইণ্ট হয়। সেইটো কাৰণে এটা ছাকচেছফুল ই-কমাৰ্চ ৱেবছাইট বনাবৰ কাৰণে আপুনি ট্ৰেকিংটো তাত লগাব লাগিব। এতিয়া আমি ডিছকাছ কৰিম ই-কমাৰ্চ ৱেবছাইটত যেতিয়া আপুনি কিবা এটা আপুনি প্ৰডাক্ট, আপুনি প্ৰথম ষ্টেপটো কি হয়। প্ৰথম ষ্টেপটো আমি এইটো হোম পেজত আহে, মানে হোম পেজ আমাৰ হোম পেজত আহি পেলাই মানে কি কৰিব পাৰে। হোম পেজত আহিলে আপোনাৰ এতিয়া মই ট্ৰেকিং আমাৰ ফেচবুক পিক্সেলটো এইটো আঁতৰাই দিছোঁ। আগৰ যোনটো পুৰণা ফেচবুক পিক্সেল আছে সেইটো আঁতৰাই দিছোঁ। এতিয়া ন' পিক্সেল ফাউণ্ড হৈ আছে। এতিয়া এইটো পেজত পিক্সেল একো নাই, কোনো এটা পেজতো আপোনাৰ পিক্সেলটো আমি আঁতৰাই দিলোঁ। এতিয়া কেনেকৈ নতুনকৈ লগাম সেইটো আমি শিকিম। এতিয়া ধৰক আমি এই প্ৰডাক্টটো আমি ভিউ কৰিব বিচাৰিছোঁ। এইটো যদি আমি ভিউ কৰাৰ পিছত এইটো আমাৰ যেতিয়া লেণ্ডিং পেজত থাকিম সেইটো আমাৰ কি হ'ব, পেজ ভিউ, মানে ষ্টেণ্ডাৰ্ড পিক্সেল পেজ ভিউ ফায়াৰ হ'ব লাগিব। তেতিয়া আমি এইটো ভিউ কণ্টেণ্ট কৰিম। এতিয়া এইটো ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি এইটো পেজত আহিম। এইটো পেজত অহাৰ পিছত আমি কি ফায়াৰ হ'ব, ভিউ কণ্টেণ্টটো ফায়াৰ হ'ব লাগিব। ভিউ কণ্টেণ্ট যোনটো ইভেণ্ট পিক্সেল হয় সেইটো ফায়াৰ হ'ব লাগিব। নেক্সট আমি যেতিয়া কি কৰোঁ, এড টু কাৰ্ট কৰোঁ। ইয়াতে গৈ এড টু বাস্কেট যদি কৰি দিওঁ, এড টু বাস্কেট কৰাৰ পিছত আমাৰ কি হ'ব লাগিব, আমাৰ কাৰ্ট পেজটো আহিব। কাৰ্ট পেজত আমি কাৰ্ট পেজত গৈ পেলাই এই কাৰ্ট পেজত এড টু কাৰ্ট আমাৰ ইভেণ্টটো ফায়াৰ হ'ব লাগিব। এড টু কাৰ্ট কৰাৰ পিছত আমি যদি প্ৰচিড টু চেক আউট ক্লিক কৰোঁ, প্ৰচিড টু চেক আউট ক্লিক কৰিলে আমাৰ এই
চেকআউট পেজটো আহিব চেকআউট পেজত ইনিচিয়েট চেকআউট ইভেণ্টটো ফায়াৰ হ'ব লাগিব যদি আমি এইটো প্লেচ অৰ্ডাৰ কৰিলোঁ প্লেচ অৰ্ডাৰ কৰাৰ পিছত এইটো আমাৰ লাষ্ট মেছেজটো আহিব সেইটো অৰ্ডাৰ ৰিচিভ হোৱাৰ পিছত আমাৰ কি ইভেণ্ট ফায়াৰ হ'ব লাগিব সেইটো পাৰ্চেজ ইভেণ্টটো ফায়াৰ হ'ব লাগিব গতিকে দেখিলে কিমানটা ইভেণ্ট ফায়াৰ হয় আমাৰ এটা ই কমাৰ্চ ৱেবছাইটত সেই গোটেইবোৰ ফায়াৰ কৰিলে যদি আমি আগৰ পুৰণা মেথডটো ইউজ কৰোঁ আগতে যোনটো আগৰ ভিডিঅ'ত আমি দেখাইছিলোঁ তেতিয়াহ'লে বহুত লেণ্ডি প্ৰচেছ হৈ যায় আৰু এইটো টাইম কনজিউমিং হয় আৰু এটা কেতিয়াবা মানুহৰ কনফিউজনো আহি যাব পাৰে সেইকাৰণে আমি এইটো আপুনি ট্ৰেক কৰিবৰ কাৰণে হয় আগৰ মেথডটো ইউজ কৰিবে নহয় আপুনি গুগল টেগ মেনেজাৰৰ দ্বাৰা আপুনি এই কোডকেইটা আপুনি ইনষ্টল কৰি ল'ব পাৰে গুগল টেগ মেনেজাৰ ইনষ্টল কৰিব কেনেকৈ প্ৰথমতে আপুনি গুগল টেগ মেনেজাৰ একাউণ্ট এটা খুলিব লাগিব খুলি পেলাই আপুনি সেই গুগল টেগ মেনেজাৰটো আপোনাৰ ৱেবছাইটত ইনষ্টল কৰিব লাগিব ইনষ্টল কেনেকৈ কৰে হয় আপুনি কোডটো আপুনি হেডাৰ ছেকশ্যনত পেষ্ট কৰি দিব গুগল টেগ মেনেজাৰ নহয় আপুনি গুগল টেগ মেনেজাৰৰ এটা পিক্সেলৰ দ্বাৰা আপুনি অতি সহজে গুগল টেগ মেনেজাৰটো ইনষ্টল কৰি ল'ব পাৰিব তাৰপিছত আপুনি প্ৰতিটো পেজতে বেলেগ বেলেগ ইভেণ্ট ফায়াৰ কৰিব লাগিব গতিকে দেখিলে কিমান লেণ্ডি প্ৰচেছ হয় আমি সেইবোৰ ইউজ নকৰি আমি এটা চিম্পল প্ৰচেছ ইউজ কৰিম সেইটো হৈছে আমি এটা প্লাগ ইন ইউজ কৰিম এই প্লাগ ইনৰ দ্বাৰা আমি অতি সহজে সকলোবোৰ কাম অতি সহজে কৰি দিম এতিয়া আমি ডেছবৰ্ডত আহিছোঁ এইটো ডেছবৰ্ড এতিয়া আমি প্লাগ ইনত ক্লিক কৰিছোঁ প্লাগ ইনত ক্লিক কৰি এড প্লাগ ইন কৰিলোঁ এড নিউ কৰিলোঁ আমি যোনটো প্লাগ ইন ইউজ কৰিম সেইটো হৈছে পিক্সেল কেফেইন আহিব এতিয়া এইটো পিক্সেল কেফেইন মই এইটো ইনষ্টল কৰি দিছোঁ এক্টিভেট কৰি দিছোঁ আপুনি ইনষ্টল কৰি ল'ব তাৰপিছত এক্টিভেট কৰি দিব ইনষ্টল কৰাৰ পিছত এক্টিভেট কৰাৰ পিছত কি হ'ব আপোনাৰ ইয়াত ডেছবৰ্ডত পিক্সেল কেফেইনটো আহি যাব এতিয়া আমি পিক্সেল কেফেইনত ক্লিক কৰিলোঁ পিক্সেল কেফেইনত ক্লিক কৰাৰ পিছত আমি এইটো পজ হৈ আছে মানে আমি এতিয়ালৈকে ফেচবুকটো কানেক্ট কৰা নাই আমাৰ ফেচবুক একাউণ্টটো কানেক্ট কৰিব লাগিব তেতিয়াহে আমাৰ ডাটাবোৰ আহিব এতিয়া আমি জেনেৰেল ছেটিঙত যাম জেনেৰেল ছেটিং ফেচবুক আপোনাৰ পিক্সেলত আহি জেনেৰেল ছেটিঙত আহিলোঁ ফেচবুক কানেক্টত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপুনি এড একাউণ্টটো আপোনাৰ যোনটো আপুনি ফেচবুকত প্ৰথমতে লগ ইন হৈ থাকিব লাগিব আপুনি লগ ইন হৈ থাকিলে এতিয়া এড একাউণ্টটো আহি যাব চিলেক্ট একাউণ্ট মই নিজৰ একাউণ্টটো চিলেক্ট কৰি ল'লোঁ আপুনি নিজৰ একাউণ্টটো চিলেক্ট কৰি ল'ব আই ডি পিক্সেলটো এইটো আই ডি পিক্সেল আই ডিটো আহি গ'ল আপুনি এপ্লাই কৰি দিয়ক এপ্লাই হৈ গ'ল এতিয়া আমি তলত আহি এডভান্স ট্ৰেকিংবোৰ চব এই গোটেইবোৰ আছে টিক মাৰ্ক মাৰি দিব আপোনাৰ প্ৰথমতে টিক মাৰ্ক হৈ নাথাকিব টিক কৰি দিব আৰু কনভাৰ্জন ই কমাৰ্চ প্লাগ ইন ডিটেক্টেড আমি ই কমাৰ্চ ৱেবছাইট কিহেৰে দি বনাওঁ ই কমাৰ্চ ৱৰ্ডপ্ৰেছত যদি ই কমাৰ্চ ৱেবছাইট বনাব লগা হয় তেতিয়াহ'লে আপুনি কমাৰ্চ বুলি এটা প্লাগ ইন ইনষ্টল কৰি ল'ব লাগিব এই কমাৰ্চ প্লাগ ইনটো ডিটেক্ট হৈ গৈছে তাৰপিছত আমি কি ট্ৰেক কৰিম সকলোবোৰ আমি এতিয়া টিক মাৰ্ক মাৰি দিম ভিউ কণ্টেণ্ট ভিউ প্ৰডাক্ট এড টু কাৰ্ট ভিউ চেকআউট এড পে'মেণ্ট ইনফো পাৰ্চেজ এই গোটেইবোৰ আমাৰ এই যোনবোৰ আমাৰ ষ্টেপ আছে সেই সকলোবোৰ আমাৰ ইভেণ্ট ফায়াৰ হৈ যাব ফায়াৰ হৈ পেলাই আমি ছেভ কৰি দিওঁ এতিয়া আমি ছেভ কৰি দিলোঁ পিক্সেলটো আমি ছেট আপ কৰি দিলোঁ এতিয়া আমি হোম পেজত যাওঁ হোম পেজত গৈ এতিয়া অহা নাই আমি ৰিফ্ৰেছ কৰি দিম পেজটো ৰিফ্ৰেছ কৰি দিলোঁ এতিয়া চাওক পেজ ভিউ ফায়াৰ হৈ গ'ল তাৰপিছত এইটোতো আপোনাৰ নৰ্মেল ষ্টেণ্ডাৰ্ড পিক্সেল হ'ব কাৰণ ইয়াতে আপোনাৰ ভিউ কণ্টেণ্ট হৈছে পেজ ভিউ ফায়াৰ হ'ব কাৰণ ইয়াতে আমি কোনো প্ৰডাক্ট অ'পেন কৰা নাই এইটো লেণ্ডিং পেজ টাইপ গতিকে এইটো ষ্টেণ্ডাৰ্ড পিক্সেল ফায়াৰ হৈ গ'ল নেক্সট আমি ইয়াত আহিলোঁ এইটো আমাৰ ভিউ কণ্টেণ্ট কৰিছে প্ৰডাক্টটো ভিউ কৰিল ন এইটো যদি এতিয়া মই ৰিফ্ৰেছ কৰোঁ ভিউ কণ্টেণ্টটো ফায়াৰ হ'ব লাগিব ইয়াতে আহিলোঁ এতিয়া চাওক ভিউ কণ্টেণ্টটো ফায়াৰ হৈ গ'ল এতিয়া ভিউ কণ্টেণ্টটো য়েল্ল' আহিছে এইটো য়েল্ল' কিয় আহিছে মই দেখাই আছোঁ
পিক্সেলটো ফায়াৰ ভাল ঠিকমতে হৈছে, কিন্তু কেটেলগ আমাৰ যেতিয়া ফেচবুকৰ আমি যেতিয়া ই-কমাৰ্চ ৱেবছাইট বনাওঁ তেতিয়া কেটেলগ এখন কেটেলগ যদি বনায় আপুনি ডাইনামিক ৰিমাৰ্কেটিং এড বনাব পাৰে। ডাইনামিক ৰিমাৰ্কেটিং এড হৈছে আপুনি যেতিয়া ধৰক আপুনি এক্সাম্পল দিছোঁ, ফৰ এক্সাম্পল আপুনি কিবা এমেজনত ৱেবছাইটত গৈছে, কিবা এটা প্ৰডাক্ট ভিউ কৰিছে, প্ৰডাক্টটো ভিউ কৰি পেলাই আপুনি বাউন্স হৈ গুচি আহিছে, প্ৰডাক্টটো নিকিনিলে। কিন্তু তাৰপিছত যেতিয়া আপুনি ফেচবুকত যাব দেখা পাব সেই প্ৰডাক্টটোৱে আকৌ দেখা পাইছে আপুনি। সেইটোক কয় ডাইনামিক ৰিমাৰ্কেটিং। ডাইনামিক ৰিমাৰ্কেটিং এড চলাবৰ কাৰণে আপুনি এখন প্ৰডাক্ট কেটেলগ বনাই ল'ব, যোনবোৰ আমাৰ যিমানবোৰ প্ৰডাক্ট আছে আমাৰ ৱেবছাইটত সেইখনৰ এখন কেটেলগ বনাই পেলাই আমি ছাবমিট কৰিব লাগিব ফেচবুকত। তেতিয়া ফেচবুকে গম পাব কি কি প্ৰডাক্ট আছে। সেইবোৰ তেতিয়া আমি যোনটো প্ৰডাক্ট চাইছোঁ সেইটো প্ৰডাক্ট যদি আপুনি কোনোবাই নিকিনাকৈ গুচি যায়, আকৌ ফেচবুকত সেই প্ৰডাক্টটোৱে দেখাই দিব। সেইটো কয় ডাইনামিক ৰিমাৰ্কেটিং। সেইটো কাৰণে আমি প্ৰডাক্ট কেটেলগ ক্ৰিয়েট কৰিব লাগিব। প্ৰডাক্ট কেটেলগ ক্ৰিয়েট কৰিলে এইটো গ্ৰীণ হৈ যাব, কিন্তু এতিয়া ফায়াৰ হৈ আছে, প্ৰডাক্ট কেটেলগ নাই কাৰণে এইটো য়েল্ল' দেখাই আছে। ইয়াত আহিলোঁ, এইটো এডভান্স ইভেণ্ট ফায়াৰ হৈ গৈছে আপোনাৰ এইটো কাৰ্ড বটন। চেকআউটত আহিলোঁ, চেকআউটত আহিলোঁ, চেকআউটত আহি পেলাই এইবোৰ ৰিফ্ৰেছ কৰাৰ পিছত ইনিচিয়েট চেকআউট হৈ গৈছে। ইনিচিয়েট চেকআউট যদি ইনিচিয়েট চেকআউট আপুনি প্লেচ অৰ্ডাৰ কৰি দিয়ে, অৰ্ডাৰ কৰি পেলাই আপুনি তাৰপিছত আপুনি যদি যোনটো লাষ্ট পেজত আহিব, এইটো অৰ্ডাৰ কৰাৰ পিছত আপুনি যোনটো ইনিচিয়েট চেকআউট হৈ গ'ল, ইনিচিয়েট চেকআউট চাওক অথনি হোৱা নাছিলে, কিন্তু য়েল্ল' আহিছে, তথাপি ফায়াৰ হৈ আছে। সেইটো মানে যেতিয়া আপুনি প্ৰডাক্ট কেটেলগ বনাব তেতিয়া এইটো গ্ৰীণ টিক হৈ যাব। আৰু ইয়াৰ পিছত যেতিয়া ইনিচিয়েট চেকআউটৰ পিছত আপুনি প্লেচ অৰ্ডাৰ কৰি দিব, তাৰপিছত যোনটো অৰ্ডাৰ ৰিচিপ্ট যোনটো লাষ্টত আহে যোনটো পেজটো, সেইটো যে লাষ্ট ষ্টেপত আহিব, তেতিয়া এইটো কি ইভেণ্ট ফায়াৰ হ'ব, সেইটো হৈছে পাৰ্চেজ ইভেণ্ট। গতিকে দেখা পালে এইটো কেনেকৈ আমাৰ গোটেইকেইটা আপোনাৰ অতি সহজে ইভেণ্টবোৰ ফায়াৰ কৰি দিব পাৰিছোঁ। এতিয়া আমি ট্ৰেকিং কৰিব পাৰিম যিকোনো এটা অডিয়েঞ্চক, আমি ৰিমাৰ্কেটিং কৰিব পাৰিম এতিয়া অতি সহজে। আপুনি 5 মিনিটটো টাইম নালাগিলে কেনেকৈ আমি এতিয়া অতি সহজে কৰিলোঁ। যদি আপুনি টেগ মেনেজাৰ এটা কৰিলেহেঁতেন এইটো 1-1.5 ঘণ্টা আপোনাৰ লাগি গ'লহেঁতেন। বেলেগ পেজত বেলেগকৈ আমি ট্ৰেকিং ইনষ্টল কৰিব লগা হ'লহেঁতেন। কিন্তু আমি এটা ইজিলি এটা প্লাগইন ইউজ কৰি পেলাই কেনেকৈ আমি এটা অতি সহজে আমি এই গোটেইখিনি কাম কৰিলোঁ। যদি আপুনি এতিয়া নিজৰ ৱেবছাইট আছে, যদি আপোনাৰ ই-কমাৰ্চ ৱেবছাইট আছে, অথবা আপুনি ফিউচাৰ ই-কমাৰ্চ ৱেবছাইটত আপুনি যাব বিচাৰিছে, ইণ্ডাষ্ট্ৰীত যাব বিচাৰিছে, কাৰণ ই-কমাৰ্চ ইণ্ডাষ্ট্ৰীটো বহুত এক্সপ'নেনচিয়েলি আপোনাৰ গ্ৰ' কৰিছে। ই এটা স্কেলেবল ইণ্ডাষ্ট্ৰী হয়। আপুনি যিমান ইচ্ছা সিমান মানুহক টাৰ্গেট কৰিব পাৰে যদি আপোনাৰ মাৰ্কেটিংটো ভালকৈ কৰে আৰু প্ৰডাক্টটো যদি আপোনাৰ ভাল হয়। তেতিয়া যেনেকৈ এটা ষ্ট'ৰ খুলিলে যেনেকৈ এটা লোকেল এটা ৰেডিয়াছৰ ভিতৰত আপুনি আবদ্ধ হৈ থাকে, ই-কমাৰ্চ ৱেবছাইটত তেনেকৈ নহয়। ই-কমাৰ্চ ৱেবছাইটত আপুনি যিকোনো জেগাত টাৰ্গেট কৰিব পাৰে। আপোনাৰ খালি মাৰ্কেটিংটো ভাল হ'ব লাগিব আৰু প্ৰডাক্টটো আপোনাৰ ডিচেণ্ট প্ৰডাক্ট এটা হ'ব লাগিব। আপুনি তেতিয়া গোটেই ৱৰ্ল্ডতে, আনকি ইণ্ডিয়া বাদ দিয়া ৱৰ্ল্ডতে আপুনি এনেকুৱা বহুত মানুহ আছে ঘৰতে বহি পেলাই গোটেই জেগাত বস্তু বেছি আছে। গতিকে আপুনি যদি বেচিব বিচাৰে, আপুনি নিজৰ ই-কমাৰ্চ ৱেবছাইট ক্ৰিয়েট কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি পিক্সেলটো ইনষ্টল কৰিব লাগিব। আৰু অতি সহজে পিক্সেল কেফেন প্লাগইনৰ দ্বাৰা আপুনি ৱৰ্ডপ্ৰেছত যিকোনো এটা ৱেবছাইটত সকলোবোৰ ইভেণ্ট পিক্সেল আৰু ষ্টেণ্ডাৰ্ড পিক্সেল আপুনি ফায়াৰ কৰি দিব পাৰে। যদি আপুনি এই ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব, আৰু যদি কিবা এটা হেল্পফুল হ'ল তেতিয়াহ'লে আপুনি শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। যদি আপোনাৰ কিবা হেল্প হৈছে, কিবা 1% হ'লেও যদি হেল্প হৈছে, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বাকীবোৰ মানুহক। আৰু যদি এই ডিজিটেল মাৰ্কেটিং, চেলছ ফানেল আৰু এটা বিজনেছ কেনেকৈ অনলাইন গ্ৰ' কৰিব পাৰি সেইটো বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি দিব। মই ৰেগুলাৰ ডিজিটেল মাৰ্কেটিং, ফেচবুক এড, গুগল এড আৰু লেণ্ডিং পেজ কেনেকৈ বনায়, কেনেকৈ অপ্টিমাইজ কৰে, কেনেকৈ এটা বিজনেছ গ্ৰ' কৰে, কেনেকৈ ব্ৰেণ্ডিং কৰে, এই সকলোবোৰৰ ওপৰত ভিডিঅ' মই ৰেগুলাৰ দি থাকোঁ। তেতিয়াহ'লে আজিলৈ ইমানেই, ধন্যবাদ।